বিটিএডি নির্বাচনে বিজেপি প্রতিদ্বন্দ্বিতা করবে এবং নির্বাচনের ফলাফল হবে খুব ভালো আজ বর্জরে কথা বলেন প্রাক্তন মুখ্যমন্ত্রী তথা কেন্দ্রীয় মন্ত্রী সর্বানন্দ সনোয়াল তার বক্তব্য বিজেপির মূল লক্ষ্য হবে শান্তি উন্নয়ন এবং সমন্বয় তার বক্তব্য বিটিএডিতে নির্বাচনী প্রচারের ক্ষেত্রে দলীয় নেতৃত্ব সিদ্ধান্ত নেবেন দলের নির্দেশে আমরা কর্মকর্তা হিসেবে কাজ করব নিৰ্বাচনত আমি প্ৰতিদ্বন্দ্বিতা কৰিম আৰু প্ৰতিদ্বন্দ্বিতাৰ মূল লক্ষ্য হ'ব বি টি চি এলেকাত বি টি আৰ এলেকাত শান্তি স্থায়ীভাৱে ৰক্ষা কৰা বাহাল ৰখা উন্নয়নৰ ক্ষেত্ৰত অঞ্চলটোক অধিক আগুৱাই নিয়া আমাৰ লক্ষ্য শান্তি উন্নয়ন আৰু সমন্বয় সেই লক্ষ্যৰে আমি আত্মপ্ৰকাশ কৰিছো এই নিৰ্বাচনত আৰু নিৰ্বাচনৰ ফলাফল খুব ভাল হ'ব আমি দলে যেতিয়া নিৰ্দেশ দিয়ে ৰাজ্যিক সমিতিয়ে সকলোবিলাক ঠিৰাং কৰিব আৰু তেখেতসকলৰ তৰফৰ পৰা যি নিৰ্দেশ আহিব আমি দলৰ কাৰ্যকৰ্তা হিচাপে সেই নিৰ্দেশ বিলাকক নিষ্ঠাই পালন কৰি লৈছো